সহযোদ্ধাদায় তেখেতক গ্রেপ্তার করক তেখেতক গ্রেপ্তার করক আকৌ আলফা স্বাধীনত গুপ্তচৰ এইবাৰ হাতে লোটে ধরলে আরক্ষীর গুপ্তচৰক আর মিশনটোর কারণে মোক পক্ষেপ করেছিল মানকচলিহা দিগম্বর পাণ্ডে ম্যানমারের কেম্পত ধরা পড়িল এস বির এস আই মানক বরগোহাঁই এয়া ম্যানমারের আলফা স্বাধীনর সলমান শিবিরত আরক্ষীর গুপ্তচর মানক বরগোহাঁই সংগঠনটোর নেতার সন্মুখত বহাই থা এইজনে হয়েছে মানক বরগোহাঁই ঘর গোলাঘাটত বিগত বর্ষর নভেম্বরত যোগ দিছিল আলফা স্বাধীনত আর ইয়ার পিছত আলফা স্বাধীনে বন্দী করিলে এইজন আরক্ষীর গুপ্তচরক আরক্ষীত যোগদান করে পিছত আরক্ষীর গুপ্তচর হয়ে আলফা স্বাধীনত যোগদান করেছিল মানক বরগোহাঁই আরক্ষীর হয়ে আলফা স্বাধীনর কেম্পত গুপ্তচরগিরি করে ধরা পড়ার পিছত জেরাত মুখ খুলিছে মানক বরগোহাঁয়ে আরক্ষীত মানসর পরিচয় কি সেই কথা এও নিজেই কৈছে স্পেশাল ব্রাঞ্চর এস আই হিসাবে মোক নিয়োগ করেছিল 2021 সনত মোর যে আইডি নাম্বার হয়েছে IG83719634211 এয়া হয়েছে মোর আইডি নাম্বার এই নাম্বারটো দি মোক আপনাদের চিনি পাব পাৰিব এজন এস বির সাব ইন্সপেক্টর হিসাবে আরক্ষীত যোগ দিয়ার পিছত কেনে পরিস্থিতিত আলফা স্বাধীনলৈ গল মানক মানসক আলফা স্বাধীনলৈ লৈ যোৱাৰ পূৰ্বে কোড কোড দিয়া হৈছিল প্ৰশিক্ষণ মিশনটো হৈছিল কি আলফাৰ বিপক্ষে কাম কৰাৰ কাৰণে আলফা স্বাধীনৰ বিপক্ষে যেতিয়াৰ পৰা কাম কৰিবলৈ আৰম্ভ কৰিলোঁ প্ৰথম অৱস্থাৰ পৰা মোক কিছুমান নাটকীয় ৰূপত মোক প্ৰকাশ কৰিলে যাতে সংগঠনৰ লোকে মোৰ ওচৰলৈ যাব পাৰে আৰু মোৰ লগত যোগাযোগ স্থাপন কৰিব পাৰে সেই নাটকীয় যিসমূহ আমি নাটক কৰিছিলোঁ সেই নাটকসমূহ আমি সুচাৰুৰূপে কৰি গৈছিলোঁ আৰু ঠিক তেনেধৰণে নাটকীয় ক্ষেত্ৰৰূপে মোক এবাৰ গ্ৰেপ্তাৰো কৰিছিলে গ্ৰেপ্তাৰ কৰাৰ পাছত আকৌ পুনৰ এৰি দিছিলে ঠিক তেনেধৰণে আমি দুবাৰ তিনিবাৰ তেনেকুৱা ধৰণৰ নাটক কৰিছিলোঁ আৰু পৰৱৰ্তী সময়ত যি বিচাৰিছিলোঁ আমি আলফা স্বাধীনৰ যি বিশ্বাস পাবলৈ সক্ষম হৈছিলোঁ আৰু সেই বিশ্বাস পোৱাৰ ফলত মই আহি নৱেম্বৰ মাহত আলফা স্বাধীনত যোগদান কৰিছিলোঁ মই আলফা স্বাধীনত যোগদান কৰাটো প্ৰকৃততে এটা সম্পূৰ্ণ মোৰ মিছন আছিল ইয়াত কোনো জাতীয় প্ৰেম বা কিবা তেনেকুৱা লুকাই মই অহা নাছিলোঁ কাৰণ মোক এটা সম্পূৰ্ণ মিছন দিছিলে আচলতে কাৰ নিৰ্দেশত আৰক্ষীৰ হৈ আলফা স্বাধীনৰ বিৰুদ্ধে গুপ্তচৰগিৰি কৰিবলৈ নিষিদ্ধ সংগঠনটোত যোগ দিছিল মানস বৰগোহাঁই মানসে কৈ গৈছে সকলোকে নিজে পতাজালত নিজে ভৰি দিলে মানস বৰগোহাঁই আৰু মিছনটোৰ কাৰণে মোক পক্ষেপ কৰিছিলে মানকচলিহা দিগম্বৰ পাণ্ডে তেওঁলোকে প্ৰত্যক্ষভাৱে মোক পক্ষেপ কৰিছিল আৰু পৰোক্ষভাৱে মোক পক্ষেপ কৰা ব্যক্তি হ'ল জি পি সিং পাৰ্থহাৰতী মহন্তকে প্ৰমুখ্য কৰি সেই মুহূৰ্তত 2021 চনত আছিলে ভাস্কৰ জ্যোতি মহন্ত ডি জি পি হৈ তেখেতেহে গোটেইগৰাকী ব্যক্তিয়ে পক্ষেপ কৰিছিল এতিয়া বিষয়টো অতি স্পৰ্শকাতৰ জীৱন মৰণৰ বিষয় হৈ পৰিছে মানক বৰগোহাঁইৰ বাবে সহযোদ্ধাদায় তেখেতক গ্ৰেপ্তাৰ কৰক তেখেতক গ্ৰেপ্তাৰ কৰক আলফা স্বাধীনৰ বিৰুদ্ধে গুপ্তচৰগিৰি কৰিবলৈ যোৱা বহুতকে পূৰ্বতে সংগঠনটোৱে দি থৈছে চৰম শাস্তি ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট